নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ধ্ৰুব বাপু। আজি আমি জানিম ভাৰতৰ আটাইতকৈ ডাঙৰ স্থলসেনা ইণ্ডিয়ান আৰ্মি তাৰ ৰেংকসমূহ। ভিডিঅ'টো চাই নিশ্চয় উপকৃত হ'ব বুলি আশা কৰিলোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ভাৰতীয় সেনাৰ ৰেংকসমূহ তিনিটা ভাগত ভাগ কৰা হৈছে: কমিশ্যনাৰ অফিচাৰ, জুনিয়ৰ কমিশ্যনাৰ অফিচাৰ আৰু নন কমিশ্যনাৰ অফিচাৰ। আটাইতকৈ সৰু ৰেংকটো হ'ল চিপাহী বা চিপাহী। তো তেওঁৰ কান্ধত কোনো ষ্টাৰ বা ফিটা নাথাকে। তাৰপিছত আহিম নন কমিশ্যনাৰ্ড অফিচাৰ, লেছ নায়ক। তো সোঁহাতৰ বাহুত হালধীয়া ৰঙৰ এপাত ফিটা থাকে। তাৰপিছত আহিল নায়ক, সোঁহাতৰ বাহুত দুপাত হালধীয়া ৰঙৰ ফিটা থাকে। তাৰপিছত আহিল হাবিলদাৰ। তো সোঁহাতৰ বাহুত তিনিপাত হালধীয়া ৰঙৰ ফিটা থাকে, তেওঁক কোৱা হয় হাবিলদাৰ। এতিয়া আহিম আমি জুনিয়ৰ কমিশ্যনাৰ্ড অফিচাৰৰ ৰেংকসমূহলৈ। তো তাৰ প্ৰথম ৰেংকটো হ'ল নাইব সুবেদাৰ। কান্ধত এটা ষ্টাৰ লগতে থাকিব ৰঙা হালধীয়া ৰঙা এপাত ফিটি। তাৰ পিছৰ ৰেংকটো আহিব সুবেদাৰ। তো তেওঁৰ কান্ধতো দুটা ষ্টাৰ লগতে ৰঙা হালধীয়া ৰঙা ফিটিপাত থাকিব। তাৰ পিছৰ ৰেংকটো হ'ব সুবেদাৰ মেজৰ। তো তেওঁৰ কান্ধত এটা অশোক স্তম্ভ লগতে ৰঙা হালধীয়া ৰঙৰ ফিটাপাত থাকিব। তো এইখিনিলৈকে হ'ল আমাৰ জুনিয়ৰ কমিশ্যনাৰ্ড অফিচাৰৰ ৰেংকসমূহ। নেক্সট আহিব আমাৰ কমিশ্যনাৰ্ড অফিচাৰৰ ৰেংকসমূহ। তো তাৰ প্ৰথম ৰেংকটো হ'ল লিউটেনেণ্ট বা লেফটেনেণ্ট। তো তেওঁৰ কান্ধত দুটা ষ্টাৰ থাকিব, ৰঙা হালধীয়া ৰঙৰ কোনো ফিটা নাথাকে। তাৰপিছত আহিব কেপ্টেইন, তেওঁৰ কান্ধত থাকিব তিনিটা ষ্টাৰ। তাৰপিছত ৰেংকটো আহিব মেজৰ। তো তেওঁৰ কান্ধত থাকিব এটা অশোক স্তম্ভ। তাৰপিছত ৰেংকটো আহিব লিউটেনেণ্ট মেজৰ। তো তেওঁৰ কান্ধত থাকিব অশোক স্তম্ভ লগতে এটা ষ্টাৰ। এইখিনিতে এটা মোৰ কথা মনলৈ আহিছে, 2011 চনত ৱৰ্ল্ড কাপ যেতিয়া ইণ্ডিয়াই জিকিছিল, তো ইণ্ডিয়াৰ কেপ্টেইন MS ধোনী ছাৰ, তো তেখেতকো ইণ্ডিয়ান আৰ্মিত লিউটেনেণ্ট মেজৰ হিচাপে পদত নিযুক্তি দিয়া হৈছিল। তাৰপিছত আহিব আমাৰ ৰেংক কৰ্নেল। তো তেওঁৰ এটা অশোক স্তম্ভ লগতে দুটা ষ্টাৰ থাকিব। তাৰপিছত ৰেংকটো হ'ল ব্ৰিগেডিয়াৰ। তো তেওঁৰ এটা অশোক স্তম্ভ লগতে তিনিটা ষ্টাৰ। তাৰপিছত ৰেংকটো হ'ল মেজৰ জেনেৰেল। তো তেওঁৰ কান্ধত থাকিব এটা ষ্টাৰ লগতে তৰোৱালৰ ক্ৰছ চিহ্ন। তাৰপিছত ৰেংকটো হ'ল লিউটেনেণ্ট জেনেৰেল। তেওঁৰ কান্ধত থাকিব এটা অশোক স্তম্ভ লগতে তৰোৱালৰ ক্ৰছ চিহ্ন। আটাইতকৈ ডাঙৰ ৰেংকটো হ'ল জেনেৰেল। তেওঁৰ কান্ধত থাকিব এটা অশোক স্তম্ভ, এটা ষ্টাৰ লগতে তৰোৱালৰ ক্ৰছ চিহ্ন। বৰ্তমান সময়ত আৰ্মীৰ জেনেৰেল শ্ৰী মনোজ মুকুন্দ নাৰাবেন। জেনেৰেলৰ ওপৰত আৰু এটা ৰেংক আছে যিটো কোৱা হয় ফিল্ড মাৰ্শ্বেল। তো এই ৰেংকটোত এটা অশোক স্তম্ভ, তৰোৱালৰ ক্ৰছ চিহ্ন লগতে পদুম ফুলৰ এটা ঘূৰণীয়া মালা থাকে। তো সাধাৰণতে এই ৰেংকটো সক্ৰিয় নহয়। তো বৰ্তমানলৈকে এই ৰেংকটো দুজন অধিকাৰীকে দিয়া হৈছে। প্ৰথমজন হ'ল শ্যাম মানেকশ্বাহ। তেখেতে 1971 চনত ইণ্ডিয়া পাকিস্তানৰ যুদ্ধৰ সময়ত তো তেখেতৰ কামাণ্ডত ইণ্ডিয়ান আৰ্মি জয় হৈছিল। সেইবাবে 1973 চনত তেওঁক এই ৰেংকটো পদবী কৰা হৈছিল। দ্বিতীয়জন ব্যক্তি হ'ল KM কেৰাপ্পা। 1947 চনত কাশ্মীৰত ইণ্ডিয়া পাকিস্তানৰ কনফ্লিক্টত হাৰ্ড ৱৰ্কৰ বাবে 1986 চনত তেখেতক এই পদত নিযুক্তি দিয়া হৈছিল। যদিহে আপোনালোকে পেৰামিলিটাৰী ফ'ৰ্চৰ ৰেংকসমূহৰ নাম লগতে অসম পুলিচৰ ৰেংকসমূহৰ নাম এই দুটা ভিডিঅ' যদি চোৱা নাই, তেতিয়াহ'লে ডিছক্ৰিপশ্যনত মই লিংক দুটা দি দিছোঁ, লগতে আই বাটনত লিংক দুটা আহি যাব, গতিকে তাত গৈ ভিডিঅ'টো চাব পাৰে। যদিহে মোৰ ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰক, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰক। ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব পাৰে, ইনষ্টাগ্ৰাম আইডিটো মই দি দিছোঁ, লগতে ফেচবুকত ফ'ল' কৰিব পাৰে, ফেচবুক আইডিটো মই দি দিছোঁ। জয় হিন্দ।